নগেন শইকীয়া ডাঙৰীয়াক মই ব্যক্তিগতভাৱে জানো। তেওঁ যেতিয়া ৰাজ্যসভাৰ সদস্য আছিলে, তেওঁ ভাইচ চেয়াৰমেন আছিলে ৰাজ্যসভাৰ, মই তেতিয়াৰ পৰা তেওঁ জানো। আৰু তেওঁ জ্ঞানী গুণী ব্যক্তি, তেওঁ প্ৰফেচৰ আছিলে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ, তেওঁ বহু কিতাপ লিখিছে, সাহিত্য একাডেমী তেওঁ পাইছে। কিন্তু এই যিটো বক্তব্য তেওঁ দিছে, সেইটো বক্তব্যটো কিন্তু তেওঁৰ যিটো মানে পজিশ্যন, সেই পজিশ্যনৰ পৰা কিন্তু এইটো ভাল হোৱা নাই। কিয় হোৱা নাই মই কৈ দিওঁ। তেওঁ কিহৰ কাৰণে অসমৰ এক ইঞ্চি মাটি দিব বিচাৰিছে? মইতো এক ইঞ্চি মাটি অসমৰ দিব বিচৰা নাই, মই ধুবুৰীৰ পৰাও দিব বিচৰা নাই, মই শদিয়াৰ পৰাও দিব বিচৰা নাই, মই অসমৰ কোনো এটা ঠাইৰ পৰা মই এক ইঞ্চি মাটি কাকো নিদিওঁ। অসমৰ মাটি এনেকৈ থাকিব, ইনটেক্ট থাকিব, বৰঞ্চ আমি গোটেই মানে গোষ্ঠীৰ মানুহসকলক সকলোক একে লৈ পেলাই আমি অসমটো শক্তিশালী কৰিব লাগিব। এই দহজন মানুহ কিবা এটা বেয়া কাম কৰিছে বুলি যদি গোটেই মানে বাঙালী মানুহৰ ওপৰতে যদি মানে আক্ৰমণ হয় বা আপুনি আঙুলিয়াই দিয়ে, সেইটোতো অপৰাধ হ'ব। এইকাৰণে মনত ৰাখিব যে নগেন শইকীয়া ডাঙৰীয়া অসম সাহিত্য সভাৰ সভাপতি আছিলে। অসম সাহিত্য সভাপতি হিচাপে মোৰ ধাৰণা, তেওঁতো অসমক শক্তিশালী কৰিব লাগে, অসমক বিভাজন কৰিব নালাগে। কিয় বিভাজন কৰিব বিচাৰিছে? তেতিয়াহ'লে অহাকালিতো দেখোন মিয়ালেণ্ড দিব লাগিব আপোনাৰ কি বুলি কয় গোৱালপাৰা আৰু ধুবুৰী লৈ পেলাই, হয়নে নাই? তো মিয়ালেণ্ড দি দিব নেকি? এতিয়া কেইদিনমান পিছত ক'ব যে আৰু কেইটামান লেণ্ড হৈ যাব আপোনাৰ ওপৰত আপাৰ আছামত, তেতিয়া নগেন শইকীয়া ডাঙৰীয়া ক'ত গৈ থাকিব? তেতিয়াহ'লে গুৱাহাটী ডাই ফ্লেট কিনি থাকিব লাগিব, এইটো ঠিক নহয়। অসমৰ আমি এক ইঞ্চি মাটিও আমি নিদিওঁ, কাকো নিদিওঁ। আমি অসম অসম হিচাপে থাকিব। অসমৰ বহুত বিভাজন হ'ল, অসমৰ পৰা 7টা ৰাজ্য জন্ম লৈছে, মেঘালয় জন্ম লৈছে, আপোনাৰ নাগালেণ্ড আহিছে, মিজোৰাম, অৰুণাচল আহিছে, আমি কিমান আৰু ৰাজ্য দি দিম? আমি আৰু কোনো মানে অসমক আমি ডিভাইড হ'বলৈ নিদিওঁ। নগেন শইকীয়া ডাঙৰীয়াক মই ব্যক্তিগতভাৱে জানো। তেওঁ যেতিয়া ৰাজ্যসভাৰ সদস্য আছিলে, তেওঁ ভাইচ চেয়াৰমেন আছিলে ৰাজ্যসভাৰ, মই তেতিয়াৰ পৰা তেওঁ জানো। আৰু তেওঁ জ্ঞানী গুণী ব্যক্তি, তেওঁ প্ৰফেচৰ আছিলে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ, তেওঁ বহু কিতাপ লিখিছে, সাহিত্য একাডেমী তেওঁ পাইছে। কিন্তু এই যিটো বক্তব্য তেওঁ দিছে, সেইটো বক্তব্যটো কিন্তু তেওঁৰ যিটো মানে পজিশ্যন, সেই পজিশ্যনৰ পৰা কিন্তু এইটো ভাল হোৱা নাই। কিয় হোৱা নাই মই কৈ দিওঁ। তেওঁ কিহৰ কাৰণে অসমৰ এক ইঞ্চি মাটি দিব বিচাৰিছে? মইতো এক ইঞ্চি মাটি অসমৰ দিব বিচৰা নাই, মই ধুবুৰীৰ পৰাও দিব বিচৰা নাই, মই শদিয়াৰ পৰাও দিব বিচৰা নাই, মই অসমৰ কোনো এটা ঠাইৰ পৰা মই এক ইঞ্চি মাটি কাকো নিদিওঁ। অসমৰ মাটি এনেকৈ থাকিব, ইনটেক্ট থাকিব, বৰঞ্চ আমি গোটেই মানে গোষ্ঠীৰ মানুহসকলক সকলোক একে লৈ পেলাই আমি অসমটো শক্তিশালী কৰিব লাগিব। এই দহজন মানুহ কিবা এটা বেয়া কাম কৰিছে বুলি যদি গোটেই মানে বাঙালী মানুহৰ ওপৰতে যদি মানে আক্ৰমণ হয় বা আপুনি আঙুলিয়াই দিয়ে, সেইটোতো অপৰাধ হ'ব। এইকাৰণে মনত ৰাখিব যে নগেন শইকীয়া ডাঙৰীয়া অসম সাহিত্য সভাৰ সভাপতি আছিলে। অসম সাহিত্য সভাপতি হিচাপে মোৰ ধাৰণা, তেওঁতো অসমক শক্তিশালী কৰিব লাগে, অসমক বিভাজন কৰিব নালাগে। কিয় বিভাজন কৰিব বিচাৰিছে? তেতিয়াহ'লে অহাকালিতো দেখোন মিয়ালেণ্ড দিব লাগিব আপোনাৰ কি বুলি কয় গোৱালপাৰা আৰু ধুবুৰী লৈ পেলাই, হয়নে নাই? তো মিয়ালেণ্ড দি দিব নেকি? এতিয়া কেইদিনমান পিছত ক'ব যে আৰু কেইটামান লেণ্ড হৈ যাব আপোনাৰ ওপৰত আপাৰ আছামত, তেতিয়া নগেন শইকীয়া ডাঙৰীয়া ক'ত গৈ থাকিব? তেতিয়াহ'লে গুৱাহাটী ডাই ফ্লেট কিনি থাকিব লাগিব, এইটো ঠিক নহয়। অসমৰ আমি এক ইঞ্চি মাটিও আমি নিদিওঁ, কাকো নিদিওঁ। আমি অসম অসম হিচাপে থাকিব। অসমৰ বহুত বিভাজন হ'ল, অসমৰ পৰা 7টা ৰাজ্য জন্ম লৈছে, মেঘালয় জন্ম লৈছে, আপোনাৰ নাগালেণ্ড আহিছে, মিজোৰাম, অৰুণাচল আহিছে, আমি কিমান আৰু ৰাজ্য দি দিম? আমি আৰু কোনো মানে অসমক আমি ডিভাইড হ'বলৈ নিদিওঁ।